নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু আছাম ITI এডমিশ্যন 2024 আৰু ইয়াতে অনলাইন এপ্লাই চলি আছে ITI কোৰ্চৰ কাৰণে। আৰু যিসকলে ITI এতিয়ালৈকে এডমিশ্যনৰ কাৰণে এপ্লাই কৰা নাই তেওঁলোকে প্ৰথমতে এপ্লাই কৰিব লাগিব আৰু তাৰপিছতে ওচৰৰ যিখিনি কলেজ আছে ITI তাত গৈ ভেৰিফিকেশ্যন কৰিব লাগিব। আৰু এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে কেনেদৰে নিজৰ মোবাইলতে ITI এডমিশ্যনৰ কাৰণে এপ্লাই কৰিব পাৰিব আৰু ইয়াৰে ফুল যিটো এপ্লাই প্ৰচেছ হয় ভিডিঅ'টো ইয়াতে আপোনালোকক দেখাই দিয়া হ'ব কেনেদৰে এপ্লাই কৰিব শেষলৈকে। গতিকে আপোনালোকে যদি এতিয়ালৈকে এপ্লাই কৰা নাই, এপ্লাই কৰিম বুলি ভাবিছে, তেতিয়াহ'লে ভিডিঅ'টো শেষলৈ চাব আৰু টেটখিনি আপোনালোকে ইতিমধ্যে গম পাইছে। তাৰপিছতে এপ্লাই কৰিবৰ কাৰণে আপোনালোকে কোনো ধৰণৰ ফিজ দিব নালাগে। এতিয়া 20 মে'ৰ পৰা 14 জুনৰ ভিতৰতে এপ্লাই কৰিব লাগিব আৰু যিমান সোনকালে পাৰে আপোনালোকে সোনকালে এপ্লাই কৰি পিনি ওচৰৰ যিবিলাক ITI আছে ITIত গৈ আপোনালোকে ভেৰিফিকেশ্যন কৰিব লাগিব। ইয়াতে দেখা পাব এডমিশ্যন নটিফিকেশ্যন আছে, কোৰ্চ ডিটেইলছ আছে, ITIখিনি ডিটেইলছ আছে ইয়াতে। আৰু আপোনালোকে ইয়াতে অনলাইন ৰেজিষ্ট্ৰেশ্যন লিংক ক্লিক ইয়াত যাব প্ৰথমতে। তাৰপিছতে দেখা পাব আছাম ITI কাউন্সেলিং 2024। তাৰপিছতে দেখা পাব এপ্লিকেশ্যন নাম্বাৰ, এইটো হৈছে লগইন বা চাইন ইন কৰা। আৰু যিহেতু আমি নতুনকৈ এপ্লাই কৰিম আৰু নিউ কেণ্ডিডেট ৰেজিষ্ট্ৰেশ্যন আগতে এপ্লাই কৰা থাকিলে ফৰগট এপ্লিকেশ্যন নাম্বাৰটো আপোনালোকে ল'ব পাৰিব। আৰু নিউ কেণ্ডিডেট ৰেজিষ্ট্ৰেশ্যন 2024 যিসকলে ৰেজিষ্ট্ৰেশ্যন কৰিব তেওঁলোকে নিউ কেণ্ডিডেট ৰেজিষ্ট্ৰেশ্যনত যাব লাগিব আৰু ইয়াতে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব প্ৰথমতে। তাৰপিছত এনেকুৱা ধৰণৰ পেজখন খোল খাব, ইয়াতে কৰিব লাগিব আই এগ্ৰি। যিটো আই এগ্ৰি আছে তাতে আপোনালোকে টিপা মাৰি দিব, হয়তো শ্ল' হ'ব পাৰে। তাৰপিছতে ইয়াতে আপোনালোকৰ নেমটো দিব দিছে, ইয়াতে আপোনালোকৰ নিজৰ নেম দিব, ফাদাৰ নেম দিব, মাদাৰ নেম দিব, ডেট অফ বাৰ্থ দিছে, ডেটো ইয়াত দিব, মন্থ ইয়াত দিব আৰু যিটো জন্ম বছৰ হয় সেইটো ইয়াতে দিব। জেণ্ডাৰটো চিলেক্ট কৰি দিব, মেল ফিমেল আদাৰ যি হয়। কণ্টেক্ট ডিটেইলছ ইয়াতে মোবাইল নাম্বাৰটো দিব, ইমেইল আইডিটো দিব। পাছৱৰ্ডটো ইয়াতে আপোনালোকৰ দিব দিছে, পাছৱৰ্ডটো আপোনালোকে অলপ ষ্ট্ৰং দিব, ধৰি লওক আপোনালোকৰ নিজৰ নামটো দিব, তাৰপৰা ৰেড দ্য মেইল বা কিবা এটা দি 1 2 3 এনেকুৱা ধৰণে দিব। তাৰপিছতে আপোনালোকৰ চিকিউৰিটি যিটো পিন আছে ইয়াতে ছাইডত 5G এনেকুৱা ধৰণে, এইটো চবৰে বেলেগ বেলেগ থাকিব। দুটা পাছৱৰ্ড টিকাই দিব, চিকিউৰিটি পিনটো মাৰি পিনি ছাবমিট কৰি দিব। তাৰপিছত আপোনালোকৰ এনেকুৱা ধৰণৰ ইডিট আৰু ছাবমিট আৰু নেক্সট বুলি ওলাব। যদি কিবা ওপৰত ভুল হোৱা দেখে তেতিয়া এডিট কৰিব পাৰিব, যদি ভুল হোৱা নাই ছাবমিট আৰু নেক্সট কৰি দিব। তাৰপিছত এনেকুৱা ধৰণে আহিব ইণ্টাৰ মোবাইল নাম্বাৰ, পাছৱৰ্ড, OTP। মোবাইল নাম্বাৰটো দিব লাগিব, তাৰপৰা ৰিচেণ্ট OTP কৰিব, মোবাইল নাম্বাৰটোত OTP যাব, সেইটো ইয়াতে ভৰাই দিব। আৰু ইমেইল আইডিটো ইয়াতে দিব দিছে, ইমেইল আইডিটো দিব, ৰিচেণ্ট OTP কৰিব আৰু ইমেইল আইডিটোত OTP যাব আৰু OTPটো ইয়াতে ছাইডত ভৰাই দিবলৈ দিব, OTPটো দি দিব। আৰু চিকিউৰিটি পিন বুলি আছে ইয়াতে তলত যিটো ওলাব আপোনালোকৰ নিজৰ সেইটো ইয়াতে চিকিউৰিটি পিনটো তলত দিয়া ধৰণে ভৰাই দিব। তাৰপৰা ফাইনেল এণ্ড ভেৰিফাই এণ্ড ফাইনেল ছাবমিট কৰি দিব। মোবাইলৰ OTP দিব লাগিব, ইমেইলৰ OTP ইয়াতে দিব লাগিব, তাৰপৰা চিকিউৰিটি পিন দি পিনি ভেৰিফাই এণ্ড ফাইনেল ছাবমিট কৰিব। আৰু ইয়াতে আপোনালোকে যিহেতু মোবাইল নাম্বাৰ আৰু ইমেইল আইডিটো অলৰেডি দিলে, গতিকে আপোনালোকে ৰিচেণ্ট OTP যিটো ইয়াতে দিয়া আছে নহয় সেইটো টিপি দিলেও হৈ যাব। তাৰপিছতে আপোনালোকৰ এনেকুৱা ধৰণৰ পেজটো খোল খাব। ইয়াতে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো তললৈ দেখা পাব আৰু ইয়াতে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন ফৰ্ম কমপ্লিট হ'ল। তাৰপিছতে আছে এপ্লিকেশ্যন ফৰ্ম, এখন ফিল আপ কৰিবলৈ আছে, ইনকমপ্লিট যিকেইটা ওলাই আছে 5টা। এপ্লিকেশ্যন ফৰ্ম, কোৱালিফিকেশ্যন ডিটেইলছ, কণ্টেক্ট ডিটেইলছ, আপলোড ডকুমেণ্ট এণ্ড ইমেজ, ফাইনেল ছাবমিট। তো এইখিনি আপোনালোকে ফিল আপ কৰিব লাগিব সাৱধানে। ইয়াতে যদি আপোনালোকে কিবা ভুল কৰে তেতিয়াহ'লে আকৌ আপোনালোকৰ কিছু প্ৰব্লেম হ'ব পাৰে। আৰু ইয়াতে আপোনালোকে অপশ্যনকেইটা দেখা পাব, এইটো যিটো টিক মাৰ্ক হৈ আছে ভিউ ৰেজিষ্ট্ৰেশ্যন ফৰ্ম, অৰ্থাৎ এইটো যিটো ৰেজিষ্ট্ৰেশ্যন ফৰ্ম এইটো কমপ্লিট হ'ল। তাৰপিছতে আহিলে ফিল এপ্লিকেশ্যন ফিল, এনেকুৱা ধৰণে আপোনালোকে এটা এটা ফিল আপ কৰি যাব লাগিব। তাৰপিছত ফাইনেল যিটো ৰিভিউ কৰিব তাতে এখন এপ্লিকেশ্যন প্ৰিণ্ট কপি ওলাব আৰু সেই কপিটো আপোনালোকে লৈ গ'লে হ'ব। আৰু যদি কোনোবা কেণ্ডিডেটে আমাৰ যদি ঘৰতে থাকি পিনি এপ্লাই কৰিব বিচাৰে, ডেছক্ৰিপশ্যনত হোৱাটছআপ নাম্বাৰ দিয়া আছে, তাতে আপোনালোকে হোৱাটছআপ নাম্বাৰটো যদি এপ্লাই কৰিব বিচাৰে অনলাইন এপ্লাই, এই ITI যিটো চলিছে এপ্লাই, তেতিয়াহ'লে ডেছক্ৰিপশ্যনত থকা হোৱাটছআপ নাম্বাৰত মেছেজ কৰিব পাৰে। লগতে আপোনালোকে যদি কিবা এমপ্লয়মেণ্ট এক্সচেঞ্জ কাৰ্ড এইবিলাকতো এপ্লাই কৰিব বিচাৰে, ডেছক্ৰিপশ্যনত থকা হোৱাটছআপ নাম্বাৰত মেছেজ কৰিব পাৰে। তো ইয়াৰ পিছতে নেক্সট আহিলে ফিল এপ্লিকেশ্যন ফৰ্ম, ইয়াতে আপোনালোকে ক্লিক কৰিব। ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকৰ নামটো ওলাব, ফাদাৰ নেম, মাদাৰ নেম, তো এইখিনি ইয়াতে আপোনালোকৰ ওলাব। ডেট অফ বাৰ্থ, জেণ্ডাৰ যি দিছিলে সেইখিনি আপোনালোকে ইয়াতে ওলাব। তাৰপিছত শ্লাইড তলত যাব লাগিব। তাৰপিছতে দিব ইয়াতে জেণ্ডাৰটো থাকিব, নেশ্যনেলি ইণ্ডিয়ান এইটো থাকিব, ডমিচাইল ষ্টেট এইটো আপোনালোকে চিলেক্ট কৰি দিব, আছাম বুলি ওলাব। ৰিলিজিয়নটো ইয়াতে ওলাব, এইটো আপোনালোকে ইয়াতে চিলেক্ট কৰি পিনি দি দিব, হিন্দু হয়, মুছলিম হয় বা এনেকৈ যি হয় আপোনালোকৰ এইটো ইয়াতে চিলেক্ট কৰি দিব। কেটেগৰীটো ওলাব, জেনেৰেল হয়নে বা EWS হয় আপোনালোকে এইটো ইয়াতে দিব লাগিব। জেনেৰেল হ'লে এইটো জেনেৰেলটো ইয়াতে দিব পাৰিব।
ইয়াতে যিকেইটা কাষ্ট ওলাই সেইকেইটাই দিব পাৰিব জেনেৰেল SC ST P আৰু ST S আছে আৰু ইয়াতে এইটো দিছে OBC MOBC তো ইয়াতে আপোনালোকে যিটো হয় ইয়াতে সিলেক্ট কৰি দি দিব তাৰপিছতে ইয়াতে সুধিছে লিগেল গাৰ্জেন তো গাৰ্জেনৰ ইয়াতে নামটো উল্লেখ কৰিব দিছে আপোনালোকে নামটো দিব পাৰে লিগেল গাৰ্জেন মাদাৰ বা ফাদাৰ নেম দিব পাৰে আৰু তেওঁৰ যিটো এনুৱেল ইনকাম হয় যিটো ফ্যামিলি হেতু দিব পাৰে আৰু ইয়াতে যদি দিব নিবিচাৰে নামটো তেতিয়াহলে এনে বুলি এটা লিখি দিব কৈছে এনে আপোনালোকে এনেকুৱা ধৰণে এনেটো লিখি দিব তাৰপিছত ফ্যামিলি এনুৱেল ইনকাম এটো আপোনালোকে জিত চাই ইয়াতে দি দিব পাৰে আপ টু 2.5 লাখ বুলি দিব পাৰে হ্যাজ কোৱালিফিকেশন সুধিছে ফ্যামিলি অৰ্থাৎ গাৰ্জেনৰ যিটো আপোনালোকে মা বা দেউতাৰ ইয়াতে যিটো হয় দিছে ইয়াতে মিনিমাম 8 দিছে গ্ৰেজুৱেট বা তাতকৈ ওপৰত যিটো হয় এটা আপোনালোকে সিলেক্ট কৰি দি পেনি সেভ এণ্ড নেক্সট কৰি দিব আৰু ইয়াতে আপোনালোকে যেতিয়া ক্যাটাগৰীটো সিলেক্ট কৰিব কাষ্টটো তাতে আপোনালোকে মন দিব যদি জেনেৰেলটো সিলেক্ট কৰে সিলেক্ট এনি ওয়ান সাব ক্যাটাগৰী জেনেৰেলটো সিলেক্ট কৰিলে আপোনালোকৰ EWS আছে নেকি সুধিব EWS খন যদি আছে দিব আৰু যদি নাই তেতিয়াহলে নট এপ্লিকেবল বুলি দিব যদি ইয়াতে yes কৰে তেতিয়াহলে আপলোড কৰিব দিব EWS থাকিলে SWS দিব আৰু ফিজিক্যালি হ্যান্ডিক্যাপ হয় নেকি সুধিছে অৰ্থাৎ PWD yes হলে yes দিব নো হলে আপোনালোকে নো দিব যদি yes হয় আপোনালোকৰ ইয়াৰ টাইপখিনি ভৰাব লাগিব যদি নো হয় নো দি দিব আৰু জেনেৰেল কাষ্টৰ হলনি যদি আপোনালোকে SC হয় SC টো এনেকা ধৰণে সিলেক্ট কৰিব ফিজিক্যাল হ্যান্ডিক্যাপটো সিলেক্ট কৰিব দিব তাৰপিছত আহিছে OBC MOBC OBC MOBC আহিলো আপোনালোকে সাব ক্যাটাগৰীটো উল্লেখ কৰিব লাগিব ইয়াতে OBC MOBC মৰাণ মটক টাই আহোম চুতীয়া কোচ ৰাজবংশী টি গাৰ্ডেন এনেকুৱা থাকে আদাৰ যদি ইয়াৰ ভিতৰত আপোনালোকৰটো নাই তেতিয়াহলে আদাৰ্স দি দিব আৰু যদি আছে তেতিয়াহলে হেতুকে সিলেক্ট কৰি দিব তাৰ লগতে আপোনালোকৰ আৰু এখিনি ST হিলছ STP এনেকুৱা আছে এখিনি দিব যদি জেনেৰেল হয় জেনেৰেলটো দিব তো সেভ এণ্ড নেক্সট কৰি দিব তাৰপিছত আহিলে ফিল কোৱালিফিকেশন ডিটেইলছ ইয়াতে ওলাব কোৱালিফিকেশন ডিটেইলছ টু ক্লাছ 8 অৰ ইকুইভ্যালেন্ট ডিটেইলছ এটা যদি আপোনালোকে 8 পাস হয় ইয়াতে যেহেতু ৰেটখিনি 8 পাসও আছে মেট্ৰিক পাসও আছে হাই সেকেন্ডাৰী বা তাতকৈ ওপৰ হলো পাৰিব এপ্লাই কৰিব মিনিমাম যেহেতু 8 পাসৰ দিছে হেতু কাৰণে ইয়াতে 8 পাসৰ ঘৰটো দিছে যদি আপোনালোকে 8 পাসৰ এপ্লাই বা ভেৰিফিকেশন কৰিবলৈ ভাবে পঢ়িবলৈ তেতিয়াহলে 8 পাসৰ ঘৰটোত এপ্লাই কৰি পেনি ইয়াতে গুটে 8 পাসৰ ডিটেইলছখিনি দিব পাৰিব এটা যিখিনি আৰু যদি আপোনালোকে 8 পাসৰ যদি মেট্ৰিক পাস 8 পাসৰ ডিটেইলছ আছে বা 8 পাসৰ যিগিটা টেট আছে সেইগিটাত পঢ়ো বুলি ভাবে তেতিয়াহলে 8 পাসৰ ঘৰটো দিব পাৰে যদি এটো ইচ্ছা নকৰে তেতিয়াহলে নিদিব বা নাথাকিলে নিদিব তাৰপিছত আহিলে 10 ডিটেইলছ এটো টিক কৰিব নালাগে তেতিয়া 10 বুলি আছে ক্লাছ 10 আৰু তাতকৈ ওপৰৰ ক্লাছ 10 টো তেতিয়া সিলেক্ট কৰিব ক্লাছ 10 টো সিলেক্ট কৰাৰ পিছত ইয়াতে পাস কৰা ষ্টেটাসটো দিছে পেছিং ষ্টেটাস এটো পাস বুলি দিব ক্লাছ 10 টো পেছিং ইয়াৰ টো দিছে যেটো 10 বুলি দিছে 10 টো আপোনালোকে কোন চনত পাস কৰিছিলে ইয়াতে দি দিব যেটো হয় তাৰপিছত আহিছে সাবজেক্ট খিনি নেম বুলি আহিছে এটা সাবজেক্ট খিনি দিব লাগিব তাৰপিছত আহিলে সাবজেক্ট ওয়াইজ মাৰ্কস ইয়াতে দিছে সাবজেক্ট বিলাক আপোনালোকে সিলেক্ট কৰি দিব লাগিব ইয়াতে গুটেকিটা সাবজেক্ট দিব লাগিব পাঁচটা ঘৰ দিছে আৰু এটা যদি সাবজেক্ট এড কৰিব লাগিব যেহেতু 10 টো 6টা থাকিব ইয়াতে এড সাবজেক্টত গৈ সাইডৰ তলত আছে দিয়া হেতু এড কৰি দিব তেতে এড কৰাৰ লগে লগে আৰু এটা ঘৰ এনেকুৱা ধৰণে আহিব তাৰপিছত সাবজেক্ট খিনি এড কৰিব প্ৰথমতে যেটো আপোনালোকে আসামিজ বা এনেকে যি দিয়ে ইয়াতে দিয়া আছে খিনি সিলেক্ট কৰিব তাৰপিছত পেছিং ষ্টেটাস দিছে পাঁচটো সিলেক্ট কৰিব মেক্স মাৰ্ক আৰু মাৰ্ক এপ্টেন দিছে মেক্স মাৰ্কটো আপোনালোকৰ মাৰ্ক থাকিব 100 তো 100 ৰ ভিতৰ মাৰ্ক এপ্টেন আপোনালোকে যিমান পাইছে হেতু দিব যদি 40 পাইছে 40 দিব যদি 50 হয় তেনেকুৱা ধৰণে যেটো মাৰ্কস পাইছে হে সাবজেক্টত আসামিছত তেনেকে দিব তো আসামিছৰ পাছত যি সাবজেক্ট আছে আপোনালোকৰ হেগিটা দিব তাৰপিছত ইংলিশ মেথছ যি আছে দিব ঠিক তেনেদৰে আপোনালোকে ইয়াতে পাস বুলি যেটো পেছিং ষ্টেটাস ইয়াতে পাস বুলি দেখা পাব তাত দিব আৰু ইয়াৰ যেটো মেক্স মাৰ্ক হয় হেতু 100 ইয়াতে দিব চাই লব মাৰ্কশিটখন মেট্ৰিকৰ আৰু কিমান পাইছে ইংলিশৰ সাইডত এনেকুৱা ধৰণে ফিল আপ কৰিব তাৰপিছত গুটেকিটা ফিল আপ কৰাৰ পিছত ঘৰটো সেভ এণ্ড নেক্সট বুলি যেটো তলত দেখা পাইছে তাতে ক্লিক কৰিব তাৰপিছতে দেখা পাব এই গুটেকিটা কমপ্লিট হৈছে তাৰপিছত আহিছে ফিল কন্টাক্ট ডিটেইলছ তাৰপা আপলোড ডকুমেন্টছ আৰু প্ৰিভিউ এণ্ড ফাইনেল সাবমিট আছে এটো এতিয়া আপোনালোকে কন্টাক্ট ডিটেইলছটো দিব লাগিব প্ৰথমতে ভিলেজ নামটো দিব তাৰপা সাব লোকেলিটি সুধিছে বা পুলিশ ষ্টেচন সুধিছে তাৰপা আপোনালোকৰ টাউন বা লোকেলিটি সিটি পোষ্ট অফিচৰ নামটো দিব পাৰে ইয়াতে ভিলেজ পুলিশ ষ্টেচন পোষ্ট অফিচ তাৰপা কান্ট্ৰিটো ইয়াতে সিলেক্ট কৰিছে ইন্ডিয়া আহিব ষ্টেটটো সিলেক্ট কৰি দিব আসাম তাৰপা ডিস্ট্ৰিক্টটো আপোনালোকৰ যেটো হয় ইয়াতে ওলাব গুটেবিলাক ডিস্ট্ৰিক্ট অটোমেটিকলি ওলাব সিলেক্ট কৰি দিব তাৰপা পিন কোডটো দিব আৰু মোবাইল নাম্বাৰ যদি আছে অল্টাৰনেটিভ বেলেগ দুটা নাম্বাৰ তেতিয়াহলে ইয়াতে দিব পাৰে
আৰু পাৰ্মানেণ্ট এড্ৰেছ য'ত আপোনালোকে এড্ৰেছটোত আছে আৰু যিটো পাৰ্মানেণ্ট এড্ৰেছ দুটা যদি ছেম হৈ ইয়াতে টিক কৰি দিব এইটো টিক মাৰ্কটো আৰু যদি দুটা এড্ৰেছ বেলেগ বেলেগ তেতিয়াহ'লে ইয়াতে ফিল আপ কৰি দিব দুটা গোটেইখিনি একে ফিল আপ কৰি পিনি ছেভ এণ্ড নেক্সটত ক্লিক কৰি দিব তাৰপিছতে দিছে আপলোড ডকুমেণ্ট ইমেজ অৰ্থাৎ আপোনালোকে ইয়াতে ডকুমেণ্ট ইয়াতে যিকেইটা দিছে সেইকেইটা আপলোড কৰিব লাগিব 4টা দিছে যিকেইটা আপোনালোকে সিলেক্ট কৰে কাষ্ট চাৰ্টিফিকেট কৰিলে কাষ্ট চাৰ্টিফিকেট আপলোড কৰিব দিব যদি জেনেৰেল হয় ইডব্লিউএছ সিলেক্ট কৰে ইডব্লিউএছ আপলোড কৰিবলৈ দিব আৰু কিছুমানৰ OBC MOBC তেওঁলোকৰ যদি OBC MOBC সিলেক্ট কৰে তেতিয়াহ'লে হেতু ক্লাছ দিব লাগিব লগতে মৰাণ মতক বুলি সিলেক্ট কৰিলে সাব ক্যাটাগৰী আপলোড কৰিব দিয়ে তো আপোনালোকে যেটো কাষ্ট চাৰ্টিফিকেট আছে হেতুৱে দুটাতে এপ্লাই কৰি দিব তাত কোনো ধৰণৰ আপোনালোকৰ প্ৰবলেম নাই ফটো দিছে আপোনালোকৰ যেটো ফটো হয় ফটোটো আপলোড কৰিব লাগিব 20 পৰা 50 KB ভিতৰ সোৰ্স ফাইলত গৈ আপলোড কৰিব পিভিএন আপলোড কৰি দিব তাৰ পিছতে ডেট অফ বাৰ্থ চাৰ্টিফিকেট ইয়াতে আপোনালোকৰ বাৰ্থ চাৰ্টিফিকেট আপলোড কৰিব দিছে বাৰ্থ চাৰ্টিফিকেট আপলোড কৰিব পাৰে বা এডমিট এনেকৈ যেটো এছপ্ৰুফৰ কাৰণে আছে হেতু দিব পাৰে তাৰ পিছতে ক্লাছ 10 ৰ যেটো মাৰ্কশিট নাইবা চাৰ্টিফিকেট যিকোনো এটা ইয়াত আপলোড কৰিব পাৰিব মাৰ্কশিটটো দিলে হ'ব তাৰপৰা ইডব্লিউএছ চাৰ্টিফিকেট জেনেৰেল সিলেক্ট কৰিলে যদি ইডব্লিউএছ সিলেক্ট কৰে হেতু আপলোড কৰিবলৈ দিব যদি নকৰে সিলেক্ট তেতিয়াহ'লে আপলোড কৰি ল'ব তাৰপৰা যেটো নেক্সট বুলি ওলাব তাতে ক্লিক কৰিব আৰু ইয়াত ডকুমেণ্ট কেইটা আপলোড কৰোঁতে চাব যেটো ফটো আপলোড কৰিব এটো জেপিজি আপলোড কৰিব লাগিব আৰু বাকি যিকেইটা ডকুমেণ্ট আপলোড কৰিব দিব সেইখিনি PDF সাইজত আপলোড কৰিব লাগিব PDF খিনি 20 পৰা 200 KB ভিতৰত হ'লেও হ'ব আৰু ইয়াতে আপোনালোকে মাৰ্কশিট চাৰ্টিফিকেটটো জয়েন কৰি পিনিও আপলোড কৰিব পাৰিব 20 পৰা 200 KB ভিতৰত আপলোড কৰিব ইয়াতে পাৰিব তাৰপিছতে আপোনালোকৰ নিজে অটোমেটিক্যালি গোটেই এপ্লিকেশন ফৰ্মখন শো হৈ যাব আৰু ইয়াতে যেহেতু আপোনালোকে লেফট সাইডে দেখা পাব এই যি 5টা কলম গোটেইকেইটা কমপ্লিট হৈ গ'ল ৰাইট সাইড আহিলে প্ৰিভিউ এণ্ড ফাইনাল সাবমিট বাকি আছে তাৰ লেফট সাইডে দেখিব মোবাইল নাম্বাৰ ভেৰিফাই আৰু ইমেইল আইডি ভেৰিফাই হেগিটাও কমপ্লিট হ'ল এইগিটা কমপ্লিট হ'লনে আপোনালোকে ফাৰ্ষ্টত চাই ল'ব তাৰপিছত ইয়াতে গোটেই ফৰ্মখন আপোনালোকৰ শো হ'ব মাদাৰ নেম ফাদাৰ নেম যি ফিল আপ কৰিছিল গোটেইখিনি শো হ'ব ইয়াতে ভালদৰে এবাৰ চাই ল'ব গোটেইখিনি ঠিক আছে নে তাৰপিছত আপোনালোকে কি কৰিব লাগিব একেবাৰে তলত যাব লাগিব লগতে কি ডকুমেণ্ট আপলোড কৰিছিল সেইখিনি ইয়াতে আপোনালোকে দেখা পাব তাৰে হেকতে এটো যেটো ডিক্লেৰেচন দিয়া আছে আই হেভ এ ডিক্লেয়াৰ ইয়াতে যিখিনি আপোনালোকে ফিল আপ কৰিছে সকলোখিনি সত্য বা এনেকুৱা শুদ্ধ হয় তেতিয়াহ'লে আপোনালোকে ইয়াতে যেটো টিক মাৰ্ক আছে টিক মাৰ্ক কৰিব তাৰপৰা সেভ এণ্ড ফাইনেল সাবমিট বুলি আছে ইয়াতে আপোনালোকে ক্লিক কৰি দিব তাৰপিছতে পুনৰ আপোনালোকৰ ইয়েস নো দিব দিছে এটো পুনৰ আপোনালোকে ইয়েস কৰি দিব তাৰপিছতে ইয়াতে আপোনালোকৰ এটা ইম্পৰ্টেন্ট মেছেজ দিছে ৰেজিষ্ট্ৰেচন প্ৰসেছ কমপ্লিট সাকসেসফুলি ইয়াতে যেটো আপোনালোকৰ এপ্লাইটো কমপ্লিট হৈ গ'ল You are requested to take a printout of application form available against candidate profile option and visit nearby Gov ITI for document verification. তো এটা উল্লেখ কৰিছে আপোনালোকে যেটো এপ্লাই কৰিলে তাৰ প্ৰিন্টআউটটো ইয়াতে যেটো আপোনালোকৰ প্ৰফাইল হয় অপচন তাতে ডাউনলোড কৰিব লাগিব কেনেদৰে ডাউনলোড কৰিব মই দেখাই দিম তাৰপিছতে কি কৰিব লাগিব আপোনালোকৰ ভেৰিফিকেশন কৰিব লাগিব ডকুমেণ্ট ভেৰিফিকেশন কৰিবলৈ গ'লে সকলোখিনি নিজৰ অৰিজিনাল ডকুমেণ্টছ লৈ যাব আৰু জেৰক্স কপি লৈ যাব যিমান যি আছে ডকুমেণ্টছ অৰিজিনাল পেন কাৰ্ড ভোটাৰ কাৰ্ড বা এখিনি আপোনালোকৰ লগতে এডুকেশ্যন কোৱালিফিকেশ্যন ৰিলেটেড কাষ্ট চাৰ্টিফিকেট য'ত যিমান আছে গোটেইখিনি লৈ যাব আৰু ওচৰতে আপোনালোকে য'তে এডমিশ্যন ল'ব বিচাৰে বা ওচৰৰ আপোনালোকে য'তে সুবিধা হয় যিকোনো আইডিয়াত আপোনালোকে ওচৰতে যাব পাৰিব য'ত আপোনালোকৰ ওচৰত নিজৰ আইডিয়া আছে তাতে যাব আৰু ভেৰিফিকেশ্যন কৰিব পাৰিব যদি আজি এপ্লাই কৰে নেক্সট ডে আপোনালোকে গুচি যাব পাৰিব বা হেদিনাও যাব পাৰিব আৰু তাৰপিছতে আপোনালোকে এটা উল্লেখ কৰা আছে চাব ইম্পৰ্টেন্ট মেছেজ চইচ ফিলিং মডিফিকেশ্যন ফৰ ৰাউণ্ড 1 উইল বি এভেইলেবল এজ পাৰ শিডিউল তো এইখিনি পিছত হ'ব আপোনালোকে ফাৰ্ষ্ট প্ৰিণ্টখন উলিয়াই নি পিনি ভেৰিফিকেশ্যন যাব লাগিব তাৰপিছতে যিখিনি কাউন্সেলিঙৰ যিবিলাক আপোনালোকৰ আহে ক'ত পাইছে কোনে সেইখিনি আপোনালোকৰ নেক্সট প্ৰসেছখিনি দেখাই দিয়া হ'ব পিছত ভিডিঅ' বনাই তাৰপিছতে আপোনালোকে ওপৰত গৈ হোমত ক্লিক কৰি দিব তাৰপিছতে ইয়াতে দেখা পাব ভিউ ফিল ফৰ্ম এইখিনি অলৰেডি গোটেইখিনি কমপ্লিট হৈ গ'ল তাৰপৰা ইয়াত আপোনালোকে দেখা পাব ডাউনলোড কেণ্ডিডেট প্ৰফাইল তো ইয়াতো ডাউনলোড কৰিব পাৰিব নাইবা আপোনালোকে তলত গৈ পিনিও কেণ্ডিডেট যেটো প্ৰফাইল হয় কনফাৰ্ম পেজ সেইটো ডাউনলোড কৰিব পাৰিব নাইবা আপোনালোকে ডাউনলোড কেণ্ডিডেট প্ৰফাইল ইয়াত ডাউনলোড কৰি পিনি আপোনালোকে যিখন প্ৰিণ্টআউট কপি পাব সেইখন PDF ডাউনলোড কৰি ল'ব পাৰিব আৰু পিছত যেতিয়া ভেৰিফিকেশ্যনৰ কাৰণে যাব তেতিয়া আপোনালোকে কম্পিউটাৰত গৈ পিনি প্ৰিণ্ট কৰি ল'ব যে কপিকে উলিয়াব পাৰে আপোনালোকে তাৰ কপিটো উলিয়াই পিনি ভেৰিফিকেশ্যনৰ কাৰণে যাব পাৰিব আৰু ইয়াতে যদি কোনবা ক্যান্ডিডেট আমাৰ যদি ITI এপ্লাইখিনি কৰিব বিচাৰে ডেসক্ৰিপচনত যেটো WhatsApp নম্বৰ দিয়া আছে তাতে আপোনালোকে ডাইৰেক্ট WhatsApp নম্বৰটোত মেছেজ কৰিব পাৰিব তাৰপিছতে ভেৰিফিকেশ্যনৰ কাৰণে যেহেতু 20 তাৰিখৰ পৰা এপ্লাই হৈছে লগতে ভেৰিফিকেশ্যনো চলি আছে 14 জুনৰ ভিতৰত আপোনালোকে ভেৰিফিকেশ্যন কৰিব লাগিব অৰ্থাৎ এপ্লাই কৰিব লাগিব আৰু 20 পৰা 15 জুনৰ ভিতৰতে আপোনালোকে ভেৰিফিকেশ্যনটো কৰিব লাগিব Gov ITI গৈ পেনি যতে আপোনালোকে এডমিশনটো ল'ম বুলি পিছত বা পঢ়িম বুলি ভাবে বা ওচৰ য'ত আছে তাৰপিছতে আপোনালোকৰ হেখিনি কৰাৰ পিছত কাউন্সেলিং ওলাব 25 তাৰিখে 25 জুনত আপোনালোকৰ
প্ৰায় এমাহৰ পিছতে এল'টমেণ্ট ছিটবিলাক ওলাব। এল'টমেণ্ট যোনে যোনে য'ত পায় আপোনালোকৰ ইয়াতে আহিব। আৰু ইয়াতে কোনো ধৰণৰ এণ্ট্ৰেঞ্চ বা এনেকুৱা এক্সাম দিব নালাগে। এইকেইটা কাউন্সিলিঙত আপোনালোকে কেইবাটাও কাউন্সিলিং হ'ব, 5টা হ'ব। 5টাৰ ভিতৰত যিকোনো এটাত আপোনালোকে হয়তো ছিটখিনি পাব পাৰে। তো এইখিনি আছিল ইনফৰমেশ্যনখিনি। কেনেদৰে এপ্লাই কৰিব আপোনালোকৰ নিজৰ মোবাইলৰ ভিডিঅ'ত দেখাই দিয়া হ'ল। এনেকুৱা ধৰণে আপোনালোকে নিজে এপ্লাই কৰিব পাৰিব। তো কিবা সুধিব থাকিলে কমেণ্ট কৰিব পাৰে, নাইবা ডাইৰেক্ট হোৱাটছআপত মেছেজ কৰিব পাৰে। ডেছক্ৰিপশ্যনৰ লিংক দিয়া আছে। তো এতিয়ালৈ ইমানেই, ধন্যবাদ।